নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ গোবিন্দ ৰাজ কৰ্মৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নমেলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই এই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা অত্যন্ত শক্তিশালী বশীকৰণ প্ৰয়োগৰ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় বন্ধুসকল তন্ত্ৰশাস্ত্ৰত বশীকৰণৰ বিভিন্ন প্ৰয়োগ আছে তাৰ বিভিন্ন প্ৰয়োগৰ সম্পৰ্কে অলৰেডি মই আপোনালোকক জনাইছিলোঁ ফুলৰ দ্বাৰ বশীকৰণ তেলৰ দ্বাৰ বশীকৰণ পানীৰ দ্বাৰ বশীকৰণ সৰিয়হৰ দ্বাৰ বশীকৰণ ধূলিৰ দ্বাৰ বশীকৰণ ইত্যাদি বিভিন্ন ধৰণৰ বশীকৰণ প্ৰয়োগৰ সম্পৰ্কে অলৰেডি মই আপোনালোকৰ লগত আলোচনা কৰিছোঁ আজি মই আপোনালোকৰ লগত এটা নক্সা বশীকৰণ প্ৰয়োগৰ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অৰ্থাৎ আমি যন্ত্ৰৰ সহায়ত এই বশীকৰণ কাৰ্যটো কৰিব পাৰোঁ অৰ্থাৎ আমি যন্ত্ৰৰ সহায়ত কিদৰে বশীকৰণ কৰিব পাৰোঁ সেই বিষয়ে ক'বলৈ আগবাঢ়িছোঁ বন্ধুসকল তন্ত্ৰশাস্ত্ৰৰ এটা অত্যন্ত শক্তিশালী প্ৰয়োগ হৈছে বশীকৰণ বশীকৰণৰ দ্বাৰা আমি নিজৰ ইচ্ছিত ব্যক্তিক নিজৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ যদি কেনেবাকৈ কেতিয়াবা আমাৰ সম্পৰ্কবিলাক বেয়া হৈ যায় ৰিলেশ্যনশ্বিপত সমস্যা আহে বা আমি মনে বিচৰা ব্যক্তিজন আমাৰ পৰা আঁতৰি যায় তেন্তে আমি সেই ক্ষেত্ৰত সেই সম্পৰ্কৰ মাজৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি দূৰ কৰিবৰ কাৰণে বশীকৰণ প্ৰয়োগৰ সহায় ল'ব পাৰোঁ আৰু এই বশীকৰণ প্ৰয়োগ এটা শান্তি কৰ্ম বুলি ক'ব পাৰি ইয়াৰ দ্বাৰা কোনো ধৰণৰ ক্ষতি নহয় বন্ধুসকল এই ধৰণৰ বশীকৰণ প্ৰয়োগ যদি আপোনালোকে ভালকৈ কৰে নিশ্চয় ইয়াৰ পৰা আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট ফল লাভ কৰিব সম্পূৰ্ণ নিয়ম পালন কৰি ঈশ্বৰৰ প্ৰতি ভক্তি ৰাখি মনত বিশ্বাস ৰাখি প্ৰয়োগবিলাক কৰিব লাগে তেতিয়া এই প্ৰয়োগৰ সম্পূৰ্ণ ফল লাভ হয় বন্ধুসকল এতিয়া কথা হ'ল ধৰি লওক আপোনাৰ সম্পৰ্কবিলাকত সমস্যা হৈছে প্ৰতিপত্নীয়ে হওক প্ৰেমিক প্ৰেমিকাই হওক বন্ধু বান্ধৱীয়ে হওক যিকোনো ধৰণৰ সম্পৰ্কত যদি আপোনালোকৰ কিবা এটা সমস্যা চলি আছে তেন্তে আপোনালোকে এই বশীকৰণ প্ৰয়োগটোৰ আশ্ৰয় ল'ব পাৰে বন্ধুসকলে এই বশীকৰণ প্ৰয়োগটো একেবাৰে এটা সহজ বশীকৰণ প্ৰয়োগ আৰু এই প্ৰয়োগটো আপোনালোকে বাৰে বাৰে কৰিব নালাগে কোনোবা এদিন আপোনালোকে কৰিলেই ইয়াৰ ফল আপোনালোকে লাভ কৰিব বন্ধুসকল এই বশীকৰণ প্ৰয়োগটো কৰিবৰ কাৰণে আপোনাক কোনো ধৰণৰ টকা পইচা খৰচ কৰিবলগীয়াও নাই বন্ধুসকল কিন্তু এই বশীকৰণ প্ৰয়োগটো আপুনি যধে মধে যেতিয়াই তেতিয়াই কৰিলে ইয়াৰ পৰা কোনো ধৰণৰ ফল লাভ নহ'ব এই বশীকৰণ প্ৰয়োগটোৰ যদি সম্পূৰ্ণ ফল লাভ কৰিবলৈ আপোনাৰ ইচ্ছা আছে তেন্তে আপোনালোকে কোনোবা এটা কৃষ্ণপক্ষৰ শনিবাৰৰ দিনা এই প্ৰয়োগটো কৰিব লাগিব বন্ধুসকল আমি সকলোৱে জানো যে মাহত দুটা পক্ষ থাকে এটা কৃষ্ণপক্ষ এটা শুক্ল পক্ষ কৃষ্ণপক্ষৰ শনিবাৰৰ দিনা আপোনালোকে এই প্ৰয়োগটো কৰিব পাৰে এই প্ৰয়োগটো কৰিবৰ কাৰণে আপোনালোকক এখন বগা কাগজ আৰু এটা ৰঙা কলমৰ আৱশ্যকতা হ'ব পোনপ্ৰথমে আপোনালোকে ভালকৈ গা পা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পৰিধান কৰি কোনোবা এটা পবিত্ৰ স্থানত বহি ল'ব পূবমুখীকৈ বা উত্তৰমুখীকৈ বহিব তাৰপিছত আপোনালোকে নিজৰ ইষ্টদেৱক ধ্যান কৰি মই এটা যন্ত্ৰ আপোনালোকৰ স্ক্ৰীণত দি দিছোঁ এই যন্ত্ৰটো আপোনালোকে লিখিব আৰু যন্ত্ৰটোৰ শেষত যাক আপুনি বশীকৰণ কৰিব খুজিছে তেওঁৰ সম্পূৰ্ণ নামটো লিখিব আৰু যদি মাক আৰু দেউতাক এই দুজনৰ নাম আপুনি জানে তেন্তে সেই মাক আৰু দেউতাকৰ নামো তলত লিখিব যদি নাজানে কোনো কথা নাই কেৱল নামটো আৰু উপাধিটো আপোনালোকে ভালকৈ লিখিব তাৰপিছত সেই কাগজখন আপোনালোকে ভালকৈ জপাই ল'ব সৰু কৰি ল'ব সৰু কৰি সেই কাগজখন আপোনালোকে নিজৰ বাওঁহাতত ৰাখিব ৰাখি সোঁহাতে এনেকৈ চেপা দি মই এটা মন্ত্ৰ আপোনালোকক শিকাই দিছোঁ এই মন্ত্ৰটো আপোনালোকে এশ আনবাৰ জপ কৰিব বন্ধুসকল মন্ত্ৰটো হৈছে ওম হৃং কামাখ্যা মতা আম কং বশ কুৰু কুৰু চহা বন্ধুসকল মন্ত্ৰটো স্ক্ৰীণত মই দি দিছোঁ সেই কাগজখন আপোনালোকে বাওঁহাতত ৰাখি সোঁহাতে এনেকৈ চেপা দি এই মন্ত্ৰটো আপোনালোকে এশ আঠবাৰ ক'ব লাগিব ওম হ্ৰীং কামাখ্যা মাতা আমুকং বশ কুৰু কুৰু চহা ইয়াত য'ত আমুকং বুলি লিখা আছে সেই স্থানতে যাকে বশীকৰণ কৰিব খুজিছে সেয়া পুৰুষেই হওক বা মহিলাই হওক তেওঁৰ নামটো আপোনালোকে ক'বলৈ নাপাহৰিব তাৰপিছতে আপোনালোকে সেই কাগজখন কোনো তাবিজত ভৰাই তাৰ মুখখন মন দি ভালকৈ বন্ধ কৰি যদি আপুনি পুৰুষ হয় তেন্তে আপোনাৰ নিজৰ সোঁ হাতত আৰু যদি আপুনি মহিলা হয় তেন্তে আপুনি নিজৰ বাওঁহাতত ধাৰণ কৰিব বন্ধুসকল এইটো এটা অত্যন্ত পৰীক্ষিত বশীকৰণ প্ৰয়োগ এটা সিদ্ধ বশীকৰণ প্ৰয়োগ বুলি ক'ব পাৰি এই বশীকৰণ প্ৰয়োগটো আপোনালোকে মই কোৱা ধৰণে কৃষ্ণপক্ষৰ শনিবাৰৰ দিনা কৰিব ৰাতিপুৱাৰ সময়ত কৰিব উত্তৰ বা পূব দিশলৈ মুখ কৰি কৰিব আৰু যিদিনা এইটো প্ৰয়োগ কৰিব অনুগ্ৰহ কৰি সেইদিনা আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব বা পাৰিলে ব্ৰত কৰিব আৰু এটা কথা ইয়াতে কৈ থওঁ এইটো এটা গুৰুমুখী প্ৰয়োগ গতিকে আপোনালোকে এই প্ৰয়োগটো কৰাৰ আগত অনুগ্ৰহ কৰি এবাৰ অনুমতি লৈ ল'ব তাৰপিছত আপোনালোকে এই প্ৰয়োগটো কৰিব বন্ধুসকল তাৰোপৰি আমি কাৰোবাক নিজৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে এঞ্জেল নাম্বাৰ সহায় ল'ব পাৰোঁ এঞ্জেল নাম্বাৰ জৰিয়তে আমি কাৰোবাক নিজৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ তাৰ কাৰণে বিভিন্ন ধৰণৰ এঞ্জেল নাম্বাৰ আছে মই আজি আপোনালোকক কাৰোবাক নিজৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে শক্তিশালী এঞ্জেল নাম্বাৰ আপোনালোকক দিবলৈ আগবাঢ়িছোঁ এই এঞ্জেল নাম্বাৰটো মই আপোনালোকক স্ক্ৰীণত লিখি দিছোঁ এঞ্জেল নাম্বাৰটো হৈছে বন্ধুসকল ফাইভ ফ'ৰ ফাইভ থ্ৰী নাইন ডাবল থ্ৰী ফ'ৰ ফাইভ ফ'ৰ ফাইভ থ্ৰী নাইন ডাবল থ্ৰী ফ'ৰ এই এঞ্জেল নাম্বাৰটো আপোনালোকে কাৰোবাক নিজৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে কেনেকৈ কৰিব লাগে আপোনালোকে সেই এঞ্জেল নাম্বাৰটো প্ৰত্যেক দিনে গ্ৰীণ পেনৰ সহায়ত নিজৰ বাওঁহাতত লিখিব লাগে মনে মনে এঞ্জেল নাম্বাৰটো জপ কৰিব লাগে পানী খোৱা বটলত আপোনালোকে এঞ্জেল নাম্বাৰটো লিখি ল'ব লাগে বা আপোনালোকে এই এঞ্জেল নাম্বাৰটো লিখি নিজৰ গাঁৱৰ তলত ৰাখিব লাগে আৰু পাৰিলে যাকে আপুনি আকৰ্ষণ কৰিব খুজিছে তেওঁৰ নামটো আপোনালোকে লিখিব লাগে আৰু চাৰিওফালে এটা ৰাউণ্ড কৰিব লাগে অৰ্থাৎ এন আৰ জি চাৰ্কেল বনাই ল'ব লাগে বন্ধুসকল এইদৰে আপোনালোকে এইদৰে আপোনালোকে আনক নিজৰ প্ৰতি আকৰ্ষিত কৰিব পাৰে বন্ধুসকল যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপত কিবা সমস্যা চলি আছে পৰিয়ালত কিবা সমস্যা চলি আছে হাজবেণ্ড ৱাইফৰ মাজত সংঘাত হৈ আছে লভ ৰিলেশ্যনশ্বিপত সমস্যা হৈ আছে তেন্তে আপোনালোকে এই উপায়টো এবাৰ কৰি চাব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই বশীকৰণ প্ৰয়োগটো সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ